উৰাংদেউ ভালনে? ভাল ভাল। আজি মোৰ ভাল। এতিয়া চাহ খোৱাবনে? চাহটো কফি আছে। কফি হ'ব। হয় হয়। একাপ কাপটো দিলেনে? মই ইয়াত চুইচটো টিপি একো বৰ ভাল পাওঁ। এইটো চুইচ টিপি পেলাই বৰ মজা লাগে, ভৰককে ওলাই যায় যে, সেইটো বিৰাট মজাটো লাগে তাৰমানে। এতিয়া কেইটা চুইচ আছে ইয়াত? পাঁচটা। কফি কি কি আছে? কফি, টি, হাফ কাপ, হট ৱাটাৰ। আকৌ এবাৰ কওকচোন লাহেকে। কফি, টি, হাফ কাপ, হট ৱাটাৰ আৰু প্ৰগ্ৰাম। এতিয়া এইটো চুইচ দিব লাগিব নে? কফি আছে, কফি মাৰিব লাগিব। মই দিওঁনে? ভয় লাগিছে কিন্তু, মই দিওঁনে নিদিওঁ কওঁ? দিওঁ ন? আপুনি থ্ৰী টু ওৱান একশ্যন বুলি ক'ব, কওক। থ্ৰী টু ওৱান একশ্যন। আপোনাক দুজনে খাব নহয়। আপোনালোকে মাস্ক পিন্ধি পেলাই খুব ভাল কৰিছে, আমাৰ ৰাইজক এটা ভাল আৰ্হি দেখুৱাইছে দেই। হয়, নমস্কাৰ নমস্কাৰ নমস্কাৰ। আৰু এটা দিয়ক, আকৌ মই চুইচটো মই টিপি দিম, কিন্তু টিপি পেলাই বৰ ভাল লাগে। আকৌ ক'ব থ্ৰী টু ওৱান একশ্যন। থ্ৰী টু ওৱান একশ্যন। ইজন দাদাক দিয়ক, ক'লা ক'লা মাস্ক পিন্ধি অহা জানক, এইজন মুম্বাইৰ হয় দেই। হয় হয় হয়। আৰু আনক দাদা, এইবাৰ মোৰ কাৰণে, মই যিটো খাবলৈ লৈছোঁ সেইটো সেইটোৱে পেলাইছে থলককৈ একদম। গ্লভছ মানে শচীনৰ হাতৰ পৰাতো কেটছ কেতিয়াবা হেৰি হৈ যায় ন, মিছ হৈ যায়। আৰু আকৌ কওক থ্ৰী টু ওৱান একশ্যন। থ্ৰী টু ওৱান একশ্যন। থেংক ইউ ৰে, থেংক ইউ ভেৰি মাছ, গড ব্লেছ ইউ।